নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে এখন দেশৰ যুৱ শক্তিয়ে হৈছে অন্যতম শক্তি। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য, বৰ্তমান শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য, এজন বিশিষ্ট ব্যক্তি ডক্টৰ কন্দৰ্ব কুমাৰ ডেকা ডাঙৰীয়া। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। নমস্কাৰ ছাৰ। প্ৰথমতে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, দেশ ভেদে যুৱকৰ যিটো বয়স সেইটোৰ পৃথক পৃথক, আমাৰ দেশত কোনটো বয়সৰ পৰা যুৱক বুলি ধৰি লোৱা হয়? দেশ ভেদে যুৱকসকলৰ বয়স প্ৰথম আচলতে এক ধাৰণাটো নাছিলেই ক'ব লাগিলে। বেলেগ বেলেগ দেশত আচলতে বেছিভাগ দেশতে এনেকুৱা কৰিছিল যে যিবিলাকে ধৰক শৈশৱটো পাৰ কৰি বা কৈশোৰ অৱস্থা পাৰ কৰি যেতিয়ালৈকে এটা জীৱিকা উপাৰ্জন নকৰে তেতিয়ালৈকে তেওঁলোকক যুৱক বুলিয়েই ধৰিছিলে। কিন্তু ৰাষ্ট্ৰসংঘই দেখিলে যে কিছুমান পৰিসংখ্যাগত কাৰণত বয়সটো দৰকাৰ, সেইকাৰণে ৰাষ্ট্ৰসংঘই 1981 চনত তেওঁলোকে থিৰাং কৰিলে যে যিসকলৰ বয়স 15 বছৰৰ পৰা 24 বছৰ তেওঁলোকক যুৱক বুলি কোৱা হ'ব। আৰু লগে লগে কিছুমান অন্য সংস্থা যেনে আফ্ৰিকান চাৰ্টাৰে তেওঁলোকে ক'লে যে এইটো বয়সটো হ'ব 15 পৰা 35 বছৰ। আৰু আমাৰ দেশত কিন্তু বয়সটো 13 বছৰৰ পৰা 35 বছৰ, এই বয়সৰ লোকখিনিক যুৱক বুলি কয়। এইটোতো গুৰুত্বপূৰ্ণ। হয় হয়, 13 পৰা 35 বছৰ আমাৰ দেশত। হয় ছাৰ, যুৱকসকলৰ যুৱক বুলি ক'লে বৈশিষ্ট্য কি বুলি ক'ব আপুনি? যুৱক বুলি ক'লে এটা আছে ধৰক এটা মনস্তাত্ত্বিক দিশৰ পৰা এটা বৈশিষ্ট্য আছে, কাৰণ এইটো হ'ল তেওঁলোকৰ হেৰি হোৱা বৃদ্ধি হোৱাৰ সময়, যিটো আমাৰ ধৰক শাৰীৰিক বৃদ্ধি মানসিক বৃদ্ধি এইবিলাকৰ বয়স, এইবিলাক সময়। আৰু এইবিলাক সময়তে দেখিব সেইকাৰণে মনস্তাত্ত্বিকসকলে আকৌ বয়সৰ যিটো মই ক'লোঁ যিটো এইটো ৰাজনৈতিক বা এটা পৰিসংখ্যাগত তথ্য, কিন্তু মানসিকভাৱে আকৌ তেওঁলোকে কয় যে শৈশৱ 10-12 বছৰলৈকে ধৰে, তাৰপিছত কৈশোৰ 12 বছৰৰ পৰা 19 বছৰ ধৰে, তাৰপিছত যুৱক আৰু তাৰপিছত ধৰক প্ৰাপ্তবয়স্ক। কিন্তু এতিয়া ধৰক যুৱকসকলৰ আমাৰ দেখা যায় যে আমি যদি আমাৰ দেশৰ কথা ধৰি লওঁ, যিটো ৰাজনৈতিকভাৱে বা আমাৰ যিটো যুৱনীতি আছে, ইউথ পলিচি আছে, ইউথ পলিচি মতে যিটো 13-35 বছৰ, তাত দেখিব যে এই বয়সতে মানুহ যিটো পৰনিৰ্ভৰশীলতাৰ পৰা অন্যক ডিপেণ্ড কৰি থকাৰ পৰা লাহে লাহে স্বনিৰ্ভৰশীল হ'ব যায়। আৰু এই সময়তে তেওঁলোকে কিছুমান অধিকাৰো লাভ কৰে, যেনে আমাৰ 18 বছৰত এতিয়া ভোটাধিকাৰ, তাৰপিছত আমাৰ এই বয়সচোৱাতে ধৰক এতিয়া কিছুমান আমাৰ দিয়া হয় ড্ৰাইভিং লাইচেন্স দিয়া হয়, আৰু তেনেকৈ কিছুমান তেওঁলোকক কিছুমান হেৰি দিয়া হয় যে কিছুমান কামৰ কাৰণে তেওঁলোকক উপযুক্ত বুলি বিবেচনা কৰা হয়। চাকৰি বাকৰিৰ ক্ষেত্ৰতো আপুনি দেখিব আগত এইটো এটা সীমা আছিলে যে 35 বা হেৰি আছিলে, এতিয়া অলপ বৃদ্ধি কৰিছে। গতিকে তেনেকুৱা বয়সত তাৰমানে এতিয়া এই লোকসকল তাৰমানে কিবা এটা কৰিবৰ কাৰণে উপযুক্ত হয়। গতিকে কিন্তু তাৰ আগতে হ'ল যে এই বয়সতে তেওঁলোকে কিবা এটা কৰিবৰ কাৰণে অৰ্হতা, উপযুক্ত অৰ্হতা আহৰণ কৰিব লাগিব। আৰু এই বয়সৰ প্ৰথম ভাগত তেওঁলোক বহুখিনি সময় তেওঁলোকে অন্যৰ ওপৰত অধীন হৈ থাকে, মাক বাপেক অভিভাৱক তেওঁলোকৰ নিয়ন্ত্ৰণত থাকে। কিন্তু লাহে লাহে তেওঁলোকে স্বনিৰ্ভৰশীল বা স্বনিয়ন্ত্ৰণ কৰিবৰ কাৰণে শিকে। এই বয়সটো মানৱ জীৱনত এটা অতি গুৰুত্বপূৰ্ণ বয়স বুলি মই ক'ব খুজিছোঁ এইটো কথাৰ কাৰণে, কাৰণ এই বয়সটো নদীৰ গতিৰ লগত তুলনা কৰা হয়। গতিৰ লগত তুলনা কৰা বয়সটোক এই বয়সটোকে জীৱনৰ বসন্ত বুলি কয়। বসন্ত বুলি কয়, জীৱনৰ বসন্ত। তাৰমানে ইয়াত ভাল আৰু বেয়া দুয়োটা সমানে গা কৰি উঠে। ভালৰ ভিতৰত এই সময়তে তেওঁলোকে নিজক সংস্থাপন কৰিবলৈ তেওঁলোকে এটা লক্ষ্য স্থিৰ কৰি লয়, আৰু বিভিন্ন এতিয়া মানুহৰ অহংভাৱ, তাহাঁতৰ যিটো মানুহৰ প্ৰতি মানে দেহ মনৰ যিটো জোৰ, এইটোতে হেৰি পায়, এইটোতে শক্তি আহৰণ যিটো
থাকে, অফুরন্ত শক্তি, অফুরন্ত শক্তি থাকে, অফুরন্ত শক্তি থাকে। আৰু ধৰক সেই শক্তিটো কেতিয়াবা ভালৰ ফালে যায়, কেতিয়াবা বেয়াৰ ফালে যায়, বেয়াৰ ফালে যায়। এটা যুৱ শক্তি সেইখিনিতে আপুনি যে বেয়া ফালে যোৱাৰ কথা ক'লে, সেইখিনিতে যুৱ শক্তিটো আমাৰ অপচয় হৈ আছে ন? অপচয় হয়, কিন্তু যদি ভাল কামত খটুৱাব পাৰে ভাল হয়। মই এতিয়া ধৰক আপুনি সামাজিক দিশতে মই কেইটামান উদাহৰণ ভাল, মই প্ৰথম ভালখিনিয়ে কৈ লওঁ। মই দুটা এটা মই মনত থাকি যোৱা কথা হ'ল, মই দুই বছৰমান আগতে পুণাত গৈছিলোঁ। পুণে চহৰৰ পৰা মই গাড়ীৰে মুম্বাইলৈ আহিলোঁ। আহোঁতে আপুনি যিসকলে সেই ৰাস্তাটোৰে হেৰি অহা যোৱা কৰি পাইছে গম পাব যে মুম্বাই চিটি পোৱাৰ আগতে এঠাইত এটা ডাঙৰ চাৰিআলি আছে, স্কুৱেৰ বুলি কয়, স্কুৱেৰ বুলি যাক কয়, স্কুৱেৰ এটা আছে। তাত চাৰিওফালৰ পৰা মানে মুম্বাই চহৰত সোমাবৰ কাৰণে গাড়ী আহে, গতিকে ভীষণ তাত যান বাহন চলাচল, ভিৰ, কিন্তু তাত পুলিচ নাই। গতিকে মই সেইদিনা দেখিলোঁ যে আমাৰ আমি যেতিয়া সেইখিনি পালোঁ প্ৰায় সন্ধিয়া সময়, সন্ধিয়াৰ আগে আগে পোহৰ আছে আৰু, গোটেই তেনেকুৱা এটা যানজঁট হৈছে, চাৰিওফালৰ পৰা গাড়ী আহি ইটোৱে সিটোক বাট এৰি দিয়া নাই। আমিও ভাবিছোঁ এতিয়া কি হ'ব, আমি গাড়ীত বহি চাই আছোঁ যে কি হ'ব এতিয়া। তাৰপিছত দেখিলোঁ হঠাতে ল'ৰা এজন, সিও আমাৰ দৰেকে আহি আছিলে, বাইকত আহি আছিলে। দেখিলোঁ সি বাইকখন ৰাস্তাৰ কাষত ছাইড কৰি থ'লে, থৈ নামি আহিলে। আহি সি একদম ৰাস্তাৰ সেইটো যিটো পুলিচ পইণ্ট হ'ব লাগে, সি সেইখিনিতে থিয় হ'ল, থিয় হৈ ল'লে আৰু থিয় হৈ লৈ পুলিচৰ দৰেকে গাড়ীবিলাক এইফালে সেইফালে ডিৰেকশ্যন দিয়াত লাগি গ'ল। হা, লাগি সি 15 মিনিটৰ ভিতৰতে গোটেই যানজঁটটো ক্লিয়াৰ কৰি দিলে। গতিকে এই ডেকা সেই যে ধৰক সেই দায়িত্ববোধ এটা আহিলে যে এনেকৈতো আৰু যুঁজাযুজি কৰি থাকিলে নহ'ব, কোনোবাইতো এটা কিবা এটা উপায় উলিয়াব লাগিব। সেইটো আৰু মই সেই তেনেকুৱা অনুৰূপ ঘটনা মই সেইটো দেখিছোঁ, গুজৰাটতো দেখিছোঁ। হা, এবাৰ মই দেখিছোঁ ৰাস্তা এটা সাজি আছে, ৰাস্তাৰ কাষেৰে এতিয়া হেৰি কৰি দিছে, সৰু ৰাস্তা এটা উলিয়াই দিছে, আৰু সেইটো আগদিনা মুখত কৰোঁ বন্ধ হেৰি হৈছিলে, বৰষুণ হৈছিলে, বোকা হৈছে, গতিকে গাড়ীবিলাক লাগি লাগি ধৰিছে, হেৰি কৰিব যাব পৰা নাই, এখন গাড়ী লাগি ধৰিছে, গতিকে ৰাস্তাটো বন্ধ হৈ গৈছে বিফালৰ পৰা গাড়ী আহি। মই তেনেতে দেখিলোঁ কেইজনমান ল'ৰা ওচৰতে বোধহয় থিয় থিয় কৰি আছিলে, সিহঁত গোটেইকেইটা আগবাঢ়ি আহিলে, আহি গোটেই গাড়ীখন সিহঁতে একদম হেৰি বোকাতে প্ৰায় লুতুৰি পুতুৰি হ'ল, হৈ মানে গাড়ীখন উলিয়াই দিলে, আৰু গাড়ীখন উলিয়াই দিয়াৰ লগে লগে ৰাস্তাটো খোল খাই গ'ল। গতিকে এইটো আপুনি ধৰক যদি তেওঁলোকৰ সেই যুৱ শক্তি সেইটো যদি ভাল ডিৰেকশ্যনত যায় তেতিয়াহ'লে কিমান কাম কৰিব পাৰে, তাৰমানে হেৰি কৰিব পাৰে। আৰু ব্যক্তিগত অভিজ্ঞতা আপোনাৰো নিশ্চয় বহুত আছে, কিন্তু মই এটা কথা মই লক্ষ্য কৰিছোঁ, ধৰি লওক গাড়ীখনৰ কিবা এটা হ'ল, আপুনি গৈ থাকোঁতে কিবা এটা বিজুতি হ'লে, তেতিয়া এজন ল'ৰা ক'লেই কি লগে লগে আগবাঢ়ি আহে, আৰু আমি তেতিয়া কোনজনক কওঁ, এজন ডেকা ল'ৰাকে কওঁ, যুৱককে কওঁ সহায়ৰ কাৰণে। ঠিক আছে, আৰু মই এটা কিন্তু তাৰ বিপৰীত এটা ছবি এটা মই গুৱাহাটীৰ অভিজ্ঞতা এটা দেখুৱাওঁ। আজি বেছি মাহ হোৱা নাই, মই এয়াৰপৰ্টৰ পৰা নগাঁৱলৈ গৈ আছোঁ গাড়ীৰে, এয়াৰপৰ্টৰ পৰা আহিছোঁ, বশিষ্ঠ চাৰিআলি পাৰ হৈ সেইখিনি গৈছোঁ আৰু। যোৱাৰ পিছত মই দেখিছোঁ অলপ আগত মানুহৰ জুম এটা আছে, মই ধৰি লৈছোঁ যে এক্সিডেণ্ট হৈছে কিবা। তাৰপিছত সঁচাকৈ দেখিছোঁ কিছু দূৰ অহাৰ পিছত দেখিছোঁ ৰাস্তাৰ কাষ দাঁতিতে মানুহ এজন পৰি আছে, আৰু মানে কাষত মটৰচাইকেল এখন পৰি আছে, আৰু দুজনমান মানুহে তেওঁক উঠাবৰ কাৰণে চেষ্টা কৰি আছে। আৰু অলপ দূৰ তাৰপিছতে মই অলপ চকুটো আগবাঢ়ি গৈ দেখিলোঁ যে এখন ট্ৰাক মানে সি ভোটকৰো এই যিজন মটৰ বাইকত আহিছিল তেওঁক বচাবৰ কাৰণে সি কাটি দিলে, কাটি দি ৰাস্তাৰ পৰা আঁতৰি গৈ পথাৰৰ ফালে নামি গ'ল। মই দেখি আছোঁ নামি গৈছে, আৰু নামি গৈ এঠাইত হেৰি বোকাত নেকি লাগি ধৰি ট্ৰাকখন ৰৈ গৈছে। আৰু লগে লগে মই দেখিছোঁ প্ৰায় 10-12টা ডেকা ল'ৰা দৌৰি গৈছে ট্ৰাকখনৰ পিনে, আৰু ট্ৰাকখনত গৈয়েই তেওঁলোকে ট্ৰাকখনৰ সেই ড্ৰাইভাৰজনক তাৰ পৰা উলিয়াই আনি কি যে প্ৰচণ্ড মাৰপিট কৰিছে, তেওঁক গোৰ সোধাইছে, হেৰি সোধাইছে। গতিকে সেইটো দেখিলোঁ যে তেতিয়া ধৰক এই যিজন মানুহ পৰি আছে তেওঁৰ ওচৰত দুজনমান মানুহ, আৰু সেই ড্ৰাইভাৰজনক মাৰিবলৈ এগাল মানুহ দৌৰি গৈছে। গতিকে এইটো আপুনি কোন এটা হ'ল খুব ভাল দিশত আৰু এটা হ'ল বেয়া দিশত, গতিকে এইটো হ'ল যে আমি কেনেকৈ
আমি যুবশক্তিক কিভাবে আমি পরিচালিত করো, কিভাবে শিক্ষা দীক্ষা দিওঁ, কিভাবে আমি তেওঁলোকক আগবঢ়াই লৈ যাওঁ, তাৰ ওপৰত নিৰ্ভৰ কৰে। তাৰ দায়িত্বটো আচলতে আমাৰ যিবিলাক আমি বয়সীয়াল লোক বা আমি প্ৰাপ্তবয়স্ক লোক, তাৰমানে তেওঁলোকৰ পিতৃ মাতৃ পৰিয়াল অভিভাৱক, তেওঁলোকৰ দায়িত্ব। মই এইটো লৈ আপোনালোকক মই আৰু এটা কথা কৈছোঁ ছাৰ, এইটোৱে প্ৰমাণ কৰে যে আমাৰ যুৱশক্তি অপচয় হৈছে। অপচয় যে আমাৰ যুৱশক্তি হৈছে আপুনি মানি লয়নে? বহুত পৰিমাণে আমাৰ দেশ চাওক, আমাৰ দেশখনে এটা, আমি এটা গৌৰৱ কৰোঁ বহুত ৰাজনৈতিক ক্ষেত্ৰত, এতিয়া আপুনি শুনিবই যে আমাৰ দেশখনে পৃথিৱীৰ ভিতৰত আটাইতকৈ ইয়ং ডেকা দেশ হ'বলৈ পৰিগণিত হ'বলৈ গৈছে। আমি 2022 চনত আমি পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ হ'ম, চীনক চাই পেলাই। চীনক চাই পেলাই আমি 2022 চনত আটাইতকৈ মানে জনবসতি হ'ম। আৰু লগে লগে আৰু এটা কথা হ'ব যে আমাৰ দেশৰ ধৰক বৰ্তমান যিটো জনসংখ্যা আৰু জনসংখ্যাৰ যিটো আমাৰ ধৰক বয়স ভেদে যিটো স্তৰ, আমাৰ এতিয়া 50% মানুহ, জনসংখ্যাৰ 50% মানুহৰ গড় বয়স 25 বছৰৰ তলত, আৰু হেৰি 65% মানুহ 40 বছৰৰ তলত। গতিকে এইটো এটা ডেকা শক্তি, এই ডেকা শক্তিয়ে গতিকে পৃথিৱীক একদম একেবাৰে আয়ত্তত আনিব পাৰে। তেওঁলোকে আটাইতকৈ শক্তিমান, আমি শক্তিশালী, আটাইতকৈ শক্তিশালী দেশ হোৱাৰ এটা সম্ভাৱনা আছে যদি আমি এই যুৱশক্তিটো ভালদৰে আমি আগবঢ়াই নিব পাৰোঁ। যিটো শক্তি আছে সেই শক্তিটো যদি আমি যোগাত্মক দিশত পৰিচালিত কৰি ব্যৱহাৰ কৰিব পাৰোঁ, তেতিয়াহ'লে আমি পৃথিৱীৰ ভিতৰত আটাইতকৈ শক্তিশালী দেশ হ'ম। কাৰণ যুৱসকল সকলো ধৰণৰ কামতে নিয়োজিত। আপুনি চাব একেবাৰে আমাৰ সৈন্য বাহিনীৰ পৰা আৰম্ভ কৰি গোটেই কৰ্মক্ষেত্ৰত এইটো ভাল দিশতো যুৱসকলে হেৰি কৰিছে। আৰু আপুনি পৃথিৱীত দেখিব যে যুৱসকলে অদ্ভুত ধৰণৰ কাম কৰিব পাৰিছে, বিচাৰিছে। কাৰণ এটা হয় হয় বয়স মই কাৰণ এটা কাৰণ মই ভাবোঁ যে আমাৰ শিক্ষাৰ এটা কাৰণ, শিক্ষা, উপযুক্ত শিক্ষা, এইটো আনুষ্ঠানিক শিক্ষাই হওক অনানুষ্ঠানিক শিক্ষাই হওক। যেনে আমাৰ ধৰক এতিয়া যিটো অপচয় হৈছে, আমাৰ এটা হৈছে যে আমি সহনশীলতা নাই। এই যে মই হেৰি গুৱাহাটীৰ বশিষ্ঠৰ এইটো হাইৱেৰ কথা মই ঘটনাটো ক'লোঁ, যুৱকসকলৰ সহনশীলতা নাই, তেওঁলোকে তাৰমানে বিবেচনা এটা নাই যে এই সময়ত আমি কি কৰা উচিত। হা, যুৱকৰ এটা চাৰিত্ৰিক মানে মনস্তাত্ত্বিক এটা বৈশিষ্ট্য হ'ল যে কিবা এটা বীৰত্বপূৰ্ণ কাম কৰিব লাগে। ন সকলোৱে এটা এই সময়ত এটা এনেকুৱা মনস্তাত্ত্বিক হেৰি থাকে যে আমি কিবা এটা দেখনীয়াৰ কাম কৰোঁ। গতিকে দেখনীয়াৰ কামটো তেওঁলোকে ভাল দিশত নকৰি বেয়া দিশত কৰিছে, মাৰপিট কৰি বীৰত্বটো দেখুৱাইছে, দুৰ্বলী এজন মানুহক মাৰপিট কৰি বীৰত্বটো দেখুৱাইছে। আজিকালি দেখিব যে টিভিত দেখুৱাই যে চুৰ এটা হ'লে বা কিবা এটা বেয়া ঘটনা হ'লে মাৰপিট কৰে, আইন হাতত তুলি লয়, মোৰেল পুলিচ যিটো কয় মোৰেল পুলিচ হয়। কিন্তু আচলতে তেওঁলোকৰ আচলতে এটা ভাল দিশত সেই বস্তুটো যদি আমি চেনেলাইজ কৰি লৈ যাব পাৰোঁ সেই কামটো, আপুনি যুৱশক্তিয়ে কি কৰিব পাৰে, যিটো পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল ৰেলপথ আপুনি জানে, সেইটো চাইবেৰিয়াৰ পৰা একেবাৰে মস্কো হেৰি হৈ গৈছে, গতিকে সেইটো বাম বুলি কয়, বৈকালস্কা আমুৰস্কা মেগেষ্ট্ৰেল মুঠ কৰি তেনেকুৱা এটা নাম আছে। সেই ৰাস্তা গোটেই ৰেলপথটো সাজিছে আমাৰ স্কুল কলেজৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী, তেওঁ গৰমৰ বন্ধত তেওঁলোকে তাত শ্ৰমদান কৰি এই ৰেলপথটো সাজি সজাত মুখ্য ভূমিকা লৈছিলে। গতিকে তেওঁলোকে যদি ধৰক সেই শক্তিটো যদি আমি খুব ভাল হেৰি থ'ব, যেনে আমাৰ ইয়াত আঁচনি আছে যেনে নেশ্যনেল ছাৰ্ভিচ স্কিম NSS, আমাৰ কলেজ বিশ্ববিদ্যালয়বিলাকত আছে, যিখত তাত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলে সামাজিক উন্নয়নমূলক কামত অৰিহণা যোগাব পাৰে। কিন্তু আমাৰ ইয়াত দেখিছোঁ আমাৰ অসমত সেইটো নাই, তেনেকুৱা হেৰি নাই। আপুনি বালিক ভাৰতৰ অন্য প্ৰদেশত
গুজৰাটে হওক ৰাজস্থানে হওক বা এইবিলাকত আপুনি দেখিব যে এই এন এছ এছৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে বহুত সমাজ সেৱামূলক কাম কৰিছে। আমাৰ ইয়াত সেই আঁচনিবিলাক আঁচনিৰ ক্ষেত্ৰত ইয়াত সদায় মানে কামত লগোৱাটোৰ ক্ষেত্ৰত নাই, আচলতে সেইটো আমাৰ হেৰি আছে, বিশেষকৈ চৰকাৰী যিটো হেৰি থাকে সেইটো আঁচনিবিলাক চৰকাৰী ফাইলতে থাকি যায়, সেইটো তাত ৰূপায়ণ কৰোঁতে সঠিক ৰূপায়ণ গৈ নহয়। আঁচনিটো ভাল কিন্তু ৰূপায়ণ ঠিক নহয়। আমাৰ মই এই এন এছ এছৰ কথাই কৈছোঁ, মই হেৰি জড়িত আছিলোঁ কাৰণ মই এন এছ এছৰ দায়িত্ব কিছুদিন ল'ব লগা হৈছিল ডিব্ৰুগড় ইউনিভাৰ্চিটিত কোঅৰ্ডিনেটৰ হিচাপে। আৰু তেতিয়া দেখিলোঁ যে আমাৰ আচলতে গোটেই কেন্দ্ৰীয় চৰকাৰে এন এছ এছ স্কীমৰ কাৰণে ভলণ্টিয়াৰবিলাকক যিদিনা যিবিলাক কেম্প হ'ব সেই কেম্পত এটা তেওঁলোকে এটা এলাউন্স এটা দিয়ে, ভাট্টা এটা দিয়ে। সেই ভাত্তাটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ে 5 বছৰ 7 বছৰ পোৱা নাছিলে, সেইকাৰণে তেওঁলোকে ছাত্ৰ ছাত্ৰীক পঠিয়াব নোৱাৰে, কেম্পলৈ পঠিয়াব নোৱাৰে। আৰু দেখিলোঁ তাৰপিছত যেতিয়া আমি চৰকাৰৰ লগত অসম চৰকাৰৰ লগত যোগাযোগ কৰিলোঁ তেতিয়া দেখিলোঁ নহয় মই তেতিয়া পঞ্জীয়ক হিচাপে আছিলোঁ, আৰু তেতিয়া মই যেতিয়া চৰকাৰৰ লগত যোগাযোগ কৰি দেখিলোঁ যে হেৰিটো গোটেই ধনটো ফাণ্ডটো আহে কেন্দ্ৰীয় চৰকাৰৰ পৰা, কিন্তু আমাৰ ষ্টেট গভৰ্ণমেণ্টে বহুত বছৰৰ হিচাপ নিদিয়াৰ কাৰণে, দাখিল নকৰাৰ কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে সেইটো বন্ধ কৰি দিলে যে বহুত বছৰৰ হিচাপ নাই গতিকে এইটো বন্ধ। গতিকে কিন্তু সেইটো টকাটো যদি ধৰক উপযুক্তভাৱে খৰচ কৰি সময়মতে হিচাপ দিলেহেঁতেন তেনেকুৱা এটা যুৱ প্ৰজন্মৰ কাৰণে খুব মানে প্ৰয়োজনীয় আঁচনিৰ অপমৃত্যু নহ'লহেঁতেন। মই এটা মাজতে প্ৰথম মনলৈ ভাৱ এটা আহিছে, এই তেনেকুৱা ধৰণৰ আঁচনিবিলাক সেইবিলাক কামত প্ৰয়োগ কৰিবলৈ হ'লে আঁচনিখন কেনেকৈ কি কৰিব লাগে, তেতিয়া এজন যুৱককে দায়িত্বটো দিব নোৱাৰেনে? যুৱকক মানে হেৰিতে দিয়া হয় আচলতে, দায়িত্বত থাকে যে অনুষ্ঠানবিলাক ধৰক ইউনিভাৰ্চিটি লেভেলত এজন অফিচাৰ বা এজন টিচাৰ কোঅৰ্ডিনেটৰ থাকে, তাৰপিছত তেওঁলোকৰ ভিতৰত আকৌ কিছুমান লিডাৰ থাকে, যিটো পৰ্যায়ক্ৰমে লিডাৰ থাকে, কিন্তু তেওঁলোকক কাৰণ গাইডেঞ্চ দিব লাগিব, গাইডেঞ্চ দিয়াৰ কাৰণে অকণমান শিক্ষক, কিন্তু শিক্ষকজনো সাধাৰণতে কম বয়সৰে হয়, যুৱক হেৰিৰে হয়, যুৱকসকলৰ লগত মিলি যোৱা হয়, এইটো এটা পথ নিৰ্দেশক পথ নিৰ্দেশক। এতিয়া এই কথাটো যদি আমাৰ পথ নিৰ্দেশনাটো বৰ শুদ্ধ যদি হ'লে হ'লহেঁতেন, তাতে লগতে গৰম বন্ধৰ কথা ক'লে সঁচাকে এই গৰম বন্ধটো কিন্তু যুৱকসকলক কিছুমান কামত নিয়োগ কৰিব পাৰি, কামৰ আমি খুব ভাল ফল পালোহেঁতেন, ফল পালোহেঁতেন। ধৰক এতিয়া যে হেৰি আমাৰ এটা চিন্তনীয় বিষয় হৈছে যে আমি যে এতিয়া ব্যক্তি কেন্দ্ৰিক হৈ গৈছোঁ, যে প্ৰত্যেকজনে ল'ৰা ছোৱালী ওচৰ চুবুৰীয়াক চিনি নাপায়, ওচৰ চুবুৰীয়াৰ ল'ৰাৰ লগত মিলা প্ৰীতি মিলা মিছা নাই, সকলোৰে ধাৰণা যে মিলা মিছা কৰিলে বেয়া হৈ যাব, কিন্তু এতিয়া যদি হওক সেইবিলাক আঁচনিৰ জৰিয়তে আমি হেৰি কৰিলোহেঁতেন, তেওঁলোকে ইজন সিজনক কেম্পত ধৰক 15 দিনৰ কাৰণে থাকিলেহেঁতেন, কেম্পত থাকি এটা হেৰি সুশৃংখলিতভাৱে তেওঁলোকে অন্যৰ লগত মিলা মিছা কৰিব পাৰিলেহেঁতেন, গতিকে সামাজিক এটা মানসিকতা গঢ়ি তুলিহেঁতেন, সামাজিক মানসিকতা। নিশ্চয় এইটো বৰ গুৰুত্বপূৰ্ণ কথা কৈছে ছাৰ, আজিকালি সদায় মানুহবিলাকে গাই গুটিয়াকে থাকি ভাল পায়। আমাৰ দিনত এজন ডেকা ল'ৰাই কিবা এটা কাম কৰিবলৈ বেয়া কাম কৰিবলৈ ভয় কৰে, কাৰণ তেওঁ কিবা গাঁৱৰ বা হেৰি আছে সকলোৱে যেন অভিভাৱক সেইকাৰণে ভয় খায়। আৰু এটা কথা, চীন দেশত এটা প্ৰবাদ আছে যে এটা শিশুক ডাঙৰ কৰিবলৈ হ'লে, এজন মানুহ কৰিবলৈ হ'লে অকল মাক দেউতাকৰ ভূমিকাটোৱে নহ'ব, গোটেই গাঁওখন লাগিব, গাঁও লাগিব, গোটেই সমাজখন লাগিব, সমাজখন লাগিব। কিন্তু এতিয়া সেই বস্তুটো এটা অভাৱ, যুৱ শক্তি অপচয় হোৱা আপুনি এইটো এটা কাৰণ বুলি ভাবেনে বাৰু? নাই, এইবিলাক সৰু সুৰা কাৰণেই লগ লাগি আচলতে ডাঙৰ কাৰণ হৈছে, ডাঙৰ কাৰণ হৈছে। এতিয়া কোনোৱে কাকো এটা কথা ক'ব নোৱাৰে, ধৰক আমি দেখিছোঁ আমাক আগতে ধৰক ল'ৰা ছোৱালীবিলাকক স্কুলত বেটৰ বেটডালৰ ব্যৱহাৰ আছিলে, আজিকালি নাই আৰু, কিন্তু আগত আমাৰ চেকনিডাল আছিলে, আৰু চেকনিডাকত বিদ্যা বুলি আছে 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 গতিকে যি নহওক সেইটো ভাল হওক বেয়া হওক, কিন্তু যেতিয়া ধৰক হেৰি মই দেখিছোঁ, আমি মই কেইবা হেৰিটো দেখিছোঁ, আমাৰ সময়ত যদি কোনোবাই কাৰোবাক ধৰক শিক্ষকে এজনক কিবা এটা শাস্তি দিলে গাৰ্জেনে আহি নকয়, কিন্তু আজিকালি মই তাৰপিছতে দেখিছোঁ যে যদি কিবা এটা কোব মাৰেও, মই সেইটো ছাপৰ্ট কৰা নাই, কোব মাৰ কোবাব লাগে বুলি ছাপৰ্ট কৰা নাই, কিন্তু কিবা কাৰণত
শিক্ষকে হয়তো শাস্তি দিলে, লগে লগে গাৰ্জেন আহি একদম কমপ্লেইন কৰে যে এইটো কৰ্পৰেল পানিছমেণ্ট কেলে দিছে। গতিকে আচলতে শিক্ষকজনে কিবা এটা ভাল ভাবিয়ে হেৰি কৰিছিলে যে তাক অলপ নিয়ন্ত্ৰণত আনিব লাগে, কিবা এটা কৰিছিলে নহয়, কিন্তু হৈ যায় তেনেকুৱা। আৰু ছাৰ আপুনি, মই আৰু এটা কথা কওঁ, আপুনি অলপতে যে ক'লে ট্ৰাকৰ যিটো ট্ৰাকৰ মানে ড্ৰাইভাৰজনক আজৰি পিটিছে, সেই সময়ত কিন্তু মই এটা কথা মন কৰোঁ, তাৰ ওচৰত গোট খোৱা মানুহবোৰ অকল যুৱকেই নাথাকে, কিন্তু তেওঁলোকে সাহস নকৰে। ধৰক ময়ে কাষেদি পাৰ হৈ গৈছোঁ, মইতো সাহস কৰা নাই, কাৰণ মোক হেৰি কৰিলেহেঁতেন। সেইটো আমি সাহস কৰিব নোৱাৰোঁ যে তেনেকুৱা এটা মবত আপুনি গৈ, তেতিয়া মানুহে ক'ব যে আপোনাক কিহে পাইছে, ঘটনা আছে, আমি সাহস কৰিব নোৱাৰা হ'লোঁ। এতিয়া এতিয়া তোমালোকে বিয়া পাতিলা নে নাই, কৈছে কলে বোলে আমি পতা নাই। তাৰপিছত মনু ৰবা শৰ্মা, আজি ধৰি লোৱা তুমি দৰা, তুমি বিয়া পাতিছা, এইখন হুলস্থুল হ'ল, সেই হুলস্থুলখন তুমি কি কৰিবা দৰা হৈ, তোমাৰ যদি সঁচাই হয় এনেকে এনেকে কিবা কিবি কৈ কৰিলোঁ আৰু। কেতিয়াবা অকমান পৰাটো থাকে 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 ন, পৰাটো থাকে। মই কৰিছোঁ তেনেকুৱা, মই হেৰি ধৰক আমাৰ বিশ্ববিদ্যালয়ত, ডিব্ৰুগড় বিশ্ববিদ্যালয়তে এজন কৰ্মচাৰীক আহি বাহিৰা কিছুমান ল'ৰাই এদিন একদম হেৰি আমাৰ বিল্ডিঙৰ ভিতৰত সোমাই মাৰপিট কৰিছে। মই তেতিয়া কিন্তু ভাইচ চেঞ্চেলাৰ, ভাইচ চেঞ্চেলাৰ হৈ যেতিয়া মই গম পালোঁ, তেতিয়া মই একদম সেই তাৰ জুমৰ মাজত সোমাই, কাৰণ সেইজন মোৰ কৰ্মচাৰী, তাক মই একদম সাউট মাৰি ধৰিছোঁ যে কোনোবাই যদি কিবা মাৰপিট কৰ মোক মাৰ। তেনেকুৱা হেৰি দিব পাৰি, কাৰণ মই জানোঁ যে এইটো হেৰিত মই ক্ষেত্ৰত মই এইটো পাৰিম পাৰিম, কিন্তু আপুনি যেতিয়া আপোন এটা হেৰিত গৈ আপুনি সেইটো আজি কৰিবলৈ আমাৰ সাহস নহয়। এইটো খুব আপুনি গুৰুত্বপূৰ্ণ কথা ক'লে যে প্ৰথমতে বয়সস্থজনে চাব লাগে যে এইটো মই কেনেকে পাৰিব পাৰিম নিয়ন্ত্ৰণ পাৰিম, তেনেকুৱা সেইটো আগবাঢ়ি যায়। এনেই হৈছে মানে যে পৃথিৱী গুচি গ'ল, এই কামটো কৰা হয়তো উচিত নহয়, ভবাই তুলিব লাগিব যে তোমালোকে ইমান হেৰি। সেয়ে ছাৰ অপশক্তিটো এতিয়া আমি দেখা পাওঁ, আমি কেতিয়াবা যদি টিভিবিলাকো আপুনি চেনেলবিলাকত চাই, যুৱকবিলাকে যেনেকৈ মাৰপিট কৰিবলৈ ওলাই আহে, জে বি প্ৰিষ্টলিৰ এখন ৰচনা আছিল যে ষ্টুডেণ্ট মবছ, তেতিয়া মানে আচল কাৰণটোৱে নাজানে কিন্তু লাইন একেবাৰে। আচলতে এটা কথা, সিহঁতে মানে অফুৰন্ত গাত শক্তি থাকে, শক্তি থাকে, সেইটো শক্তি ক'ত থাকে মাৰিবলৈ বিচাৰে, আৰু নিজকে অকণমান দেখুৱাব খোজে যে মই হিৰো, মোক হিৰো হিৰো হিৰো, এই হিৰোইক হেৰিটোৱে চেঞ্চটোৱে হেৰি কৰে আচলতে, বীৰত্বটো প্ৰদৰ্শন ক'ত কৰিব লাগে সেইটো ঠিক হেৰি পোৱা নাই, প্ৰপাৰ চেনেলটো পোৱা নাই, গতিকে তাতে হেৰি হৈছে। যদি সেইকাৰণে আছে, মই সেইকাৰণে কৈছোঁ, আমাৰ ধৰক আমি শিক্ষা ব্যৱস্থাৰ দ্বাৰাই হওক, সামাজিক ব্যৱস্থাৰ দ্বাৰাই হওক, আমাৰ পৰিয়ালৰ যিটো হেৰি কৰিব লাগে, নিয়ন্ত্ৰণ থাকিব লাগে, সেইটো নথকাৰ কাৰণে আচলতে এইটো হ'ব পাইছে মই ভাবোঁ। আৰু ছাৰ ইয়াত আৰু এটা কথা হ'লে, অকণমান আগতে আমি পাতিছিলোঁ যে প্ৰতিবেশীসকলৰ ভূমিকাটো, প্ৰতিবেশীসকলৰ লগত একগোট হৈ থাকিব নোৱাৰাটো, আজি তেওঁলোকৰ লগত একগোট হৈ থাকিলেও, তেওঁলোকৰ সু সম্পৰ্ক থাকিলেও অকণমান ভয় কৰিব ল'ৰাবিলাকে। হয় হয় হয়, গতিকে তেতিয়া সেই সময়ত এটি আছিল, আমাৰ ধৰক আজি 50-60 বছৰ আগত যিখন সমাজ আছিল সেইখন তেনেকুৱাইটো আছিলে, এজনে যদি কাৰোবাৰ ঘৰত ধৰক ভাল এটা হয়, গোটেই গাঁওখনেই সেই ভালৰ অংশীদাৰ হয়, আৰু যদি কিবা এটা হেৰি হয় মানে অবাঞ্ছনীয় কথা হয়, বাকী সকলোৱে মানে এইটোত সমভাগী হয়। সেই হেৰিটো এতিয়া গাইগুটীয়া পৰিয়ালবিলাক গাইগুটীয়া হৈ যোৱাৰ কাৰণে সেই দায়িত্বটো এতিয়া নাই, সামাজিক হেৰি দায়িত্বটো নাই। অংশীদাৰী ভাল বেয়া অংশীদাৰী হোৱা বুলি ক'লে মই এটা কথা মনত পৰিছে, ছাৰ আপুনি মন কৰিছিলে, আজিকালি এনেকুৱা হয়, আপুনি ধৰি লওক কাৰোবাৰ ঘৰৰ কোনোবা এজন ল'ৰাই খুব ভালকৈ পৰীক্ষাত ফলাফল দেখুৱাব পাৰিছে, তেওঁ ওচৰৰ মানুহবিলাকক মাতি আনি খুওৱাতকৈ তেওঁলোকে হোটেলত প্ৰাৰ্থী এটা দি ভাল পায়, যেহেতু আচলতে মানুহবিলাকক যে হোটেলত পাৰ্থী, কিন্তু কাষৰ মানুহজনে সুধিছে তোৰ পৰীক্ষা ভাল হ'ল, বৰ ভাল পালোঁ, এইবিলাক হৈছে আজিকালি, যিটোৱে আমাৰ সমাজত এটা এটা বিৰূপ প্ৰভাৱ পেলাইছে। হয় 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 ছাৰ,
আৰু এটা কথা, এই যে গাঁৱে ভূঞে যিটো আমাৰ হৈছে অপচয় হৈছে, তেওঁলোকে কোনোবা এজনে ধৰি লওক পৰীক্ষা দিলে, পৰীক্ষাত পাছ কৰিব নোৱাৰিলে, ফলাফল বেয়া হ'ল, সেই বেয়া হোৱা ফলাফল তেনেকুৱাবিলাকৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে নিচাত্মিকা মানে হেৰিয়াত ভোগে, তেওঁলোকৰ মানে আগবাঢ়িব নিবিচাৰে, তেওঁলোকে আৰু পৰীক্ষা দিব নোৱাৰিলে, সেইখিনি ছাত্ৰ ছাত্ৰী আচলতে নহয়, এইটো কথাটোতে এটা বেলেগ কথা আহি যায় যে সকলোৱে যে পৰীক্ষাত ভাল ফলাফল কৰিব সেইটোতো আৰু আশা কৰিব নোৱাৰি, আশা কৰিব নোৱাৰি, কাৰণ মানুহভেদে প্ৰত্যেকজন ব্যক্তিৰে এটা সুকীয়া তেওঁৰ সামৰ্থতা, এইটোৱে হয়তো বৌদ্ধিক দিশতে সামৰ্থতা হওক, যে শাৰীৰিক দিশতে সামৰ্থতা হওক, বেলেগ বেলেগ আছে। কোনোবা এজনে হয়তো আৰু তাৰ ৰাপৰ বেলেগ বেলেগ আছে, কোনোবা হয়তো খেলি ভাল পায়, কোনোবা এজনে নাচি ভাল পায়, গান গাই ভাল পায়, নাটক কৰি ভাল পায়, তেনেকুৱা বিভিন্ন দিশৰ, কোনোবা এজনে হয়তো এইবিলাক ভাল নাপায়, কেৱল পঢ়ি থকাটোহে ভাল পায়। গতিকে বিভিন্ন দিশৰ হেৰি আছে। মই এই যে আইনষ্টাইনে কোৱা কথাটো যে দিয়াৰ ইজ নো ডেফিচিয়েঞ্চি বাট ডিফাৰেঞ্চ, ডিফাৰেঞ্চ কোনো কাৰো তাৰমানে কাৰো আপুনি হেৰি ক'ব নোৱাৰে যে তাৰ মানে ডেফিচিয়েঞ্চি, তাৰমানে সি দুৰ্বল কিবা, সি অন্য দিশত সবল, পঢ়াৰ ক্ষেত্ৰত হয়তো তাৰ হেৰি নহয়, কিন্তু আমি সকলোৱে ভাবি লৈছোঁ যে সকলোৱে সমানে এতিয়া পঢ়া পঢ়ি ভাল কৰিব লাগিব, সকলোৱে একদম 100% পাব লাগিব, সেইটো সম্ভৱ নহয় নহয়। কিন্তু চাব যে আমাৰ বিভিন্ন দিশত কিছুমানে পঢ়াত ভাল নহয় কিন্তু অন্য দিশত গৈ খুব উন্নতি কৰিছে। শচীন তেণ্ডুলকাৰহঁতৰে কথা ক'ব পাৰি, খেলা ধূলাত কিমান, শচীন তেণ্ডুলকাৰ ছাত্ৰ হিচাপে ভাল নাছিলে, তেনেকুৱা উদাহৰণ বহুত আছে। গতিকে আচলতে আমাৰ হেৰি, আমাৰ অভিভাৱকসকলে বা শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলৰ কোন দিশত তেওঁলোকৰ প্ৰতিভা আছে সেইটো যদি চিনাকি, কোন দিশত তেওঁলোকৰ ৰাপ আছে, আৰু সেইটো যদি সেই দিশত যদি তেওঁলোকক পৰিচালিত কৰিবলৈ লৈ যাব পাৰে, তেতিয়াহ'লে দেখিব তেওঁলোকে সুন্দৰ এটা হেৰি প্ৰতিষ্ঠা লাভ কৰিছে ভৱিষ্যৎ জীৱনত। নাই নাই, সেইটো আমাৰ সকলোৱে ভাবিছে যে আমি সকলোৱে ফাৰ্ষ্ট ৰাউণ্ড কৰিব লাগিব, সকলোৱে মানে হেৰি কৰিব লাগিব যে 100ৰ ভিতৰত 100 পাব লাগিব, সেইটো নম্বৰ কেন্দ্ৰিক হৈছে। নম্বৰ কেন্দ্ৰিক হোৱাৰ কাৰণে আচলতে আমাৰ স্বীকৃতিবিলাকো আমি তেনেকৈ দি আছোঁ নহয়, কোনোবা এজনে ষ্টেণ্ড কৰিলে হেৰি কৰিলে আমি আৰু খুব আৰু তেওঁলোক সকলোৱে একদম গামোচা তামোচা পিন্ধাই হেৰি কৰি দিলে হা। কিন্তু তেওঁতকৈও হয়তো এটা হেৰি হ'ব পাৰে যে ছেকেণ্ড ডিভিজনৰ পাইছে হা, কিন্তু দেখিব সেইজন ল'ৰাই গৈ ভৱিষ্যতে খুব সুন্দৰ এটা প্ৰতিষ্ঠা লাভ কৰিছে বা সমাজক এটা ভাল অৱদান দিব পাৰিছে। অভিযোগ আছে কিছুমানৰ ক্ষেত্ৰত নিজৰ অপূৰণীয় যিটো হাপিয়া সেইটো ল'ৰা ছোৱালীৰ ওপৰত সেইটোৱে মনস্তত্ব হয় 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 হয়।